নমস্কাৰ আৰম্ভ কৰিছো দুখংবাৰ আন্তৰাষ্ট্ৰীয় দিনিয়া ৰিয়ান পৰাগৰ তিনিটা গ'ল উইকেট দখল অডিআইৰ অভিষেক ঘটোৱা মেচত ৰিয়ানৰ দুৰ্দান্ত বলিং অভিষ্কা ফাৰ্নাণ্ডো সৰিত আসলংকা আৰু ডুডিথৰ গুৰুত্বপূৰ্ণ উইকেট দখল কৰিছে ৰিয়ান পৰাগে 96 ৰাণত অভিষ্কা 10 ৰাণত সৰিত আসলংকা আৰু 2 ৰাণত ডুডিথক আউট কৰিছে ৰিয়ানে পুনৰ এবাৰ বৰষুণতে মহাসাগৰত পৰিণত হল গুৱাহাটী মহানগৰ হাৰাহাৰ বৰষুণৰ বাবে পানীত বুৰ গ'ল ৰুকমিনীগাঁও হাতীগাঁও কাহিলীপাৰাকে ধৰি বিভিন্ন অঞ্চল প্ৰয়োজন হলে যান বাহন লৈ ঘৰৰ পৰা ওলাই নাহিবলৈ গুৱাহাটীবাসীক আহ্বান জনালে মুখ্যমন্ত্ৰীয়ে গুৱাহাটী মহানগৰীৰ বৰষুণক লৈ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ টুইট বৰষুণৰ সময়ছোৱাত মহানগৰবাসীক ঘৰতে থাকিবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ প্ৰয়োজন হলে যান বাহন লৈ ঘৰৰ পৰা ওলাই নাহিবলৈ কলে মুখ্যমন্ত্ৰীয়ে জি এছ ৰোড ডাউনটাউনৰ ফালে যান বাহনৰ চলাচল এৰাই চলাবলৈ আহ্বান মুখ্যমন্ত্ৰীৰ গুৱাহাটী কৃতিমানক লৈ এবাৰ ইউ এছ টি এম আৰু ডি পি এছ ডি এছ পিক জগৰীয়া কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মেঘালয়ৰ প্ৰাণী নামি অহাৰ মূল কাৰণ হৈছে ইউ এছ টি এম আৰু এখন পাহাৰ বেৰি ধৰি কাটি ইউ এছ টি এম সজাৰ বাবে এই পৰিস্থিতিৰ সৃষ্টি হৈছে বুলিও তেওঁ উল্লেখ কৰিছে ইয়াৰ উপৰিও কৃত্ৰিম বানৰ বাবে জগৰীয়া কৰিলে ডি পি এছ গুৱাহাটীৰ কৃত্ৰিম বান দীপৰ বিল অথবা শিলশাকুলৈ নিয়াৰ পৰিকল্পনা কৰা হৈছিল যদিও ৰাজ্য চৰকাৰৰ হাতত ধন নোহোৱাৰ বাবে এই পৰিকল্পনা ব্যৰ্থ হয় আনহাতে বৰষুণৰ ফলত কিছু ট্ৰেফিক জাম হৈছিল যদিও পানী কমাৰ পিছত সেই জাম শেষ হোৱা বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে আজি তৃতীয় দিনাও গুৱাহাটীৰ কিছু কিছু অঞ্চলত অব্যাহত আছে কৃত্ৰিম বান ৰুকমিনীগাঁও হাতীগাঁৱৰ একাংশ অঞ্চলত আজিও পথত আছে একাঠো পৰ্যন্ত পানী একাংশ অঞ্চলত তিনিদিনীয়া ব্যাহত হৈ আছে বিদ্যুৎ সংযোগ যাৰ ফলত এতিয়া পানীৰ তীব্ৰ সংকটত ভুগিছে একাংশ লোক ডি এম ডিৰ কাৰ্যালয়ৰ সন্মুখত অসম জাতীয় পৰিষদৰ উদ্যান প্ৰতিবাদ মহানগৰীৰ কৃত্ৰিম বানপানীৰ সমস্যা সমাধানৰ দাবীত উদ্যান প্ৰতিবাদ অসম জাতীয় পৰিষদৰ কৰ্মীৰ এমাহৰ ভিতৰত গুৱাহাটী মহানগৰ উন্নয়ন কৰ্তৃপক্ষক ক্ষেত্ৰপত্ৰ প্ৰদানৰ দাবী জনাইছে প্ৰতিবাদী কৰ্মী মল্লযুঁজ আৰু বিনেশ ফোগাটক অযোগ্য ঘোষণা অতিৰিক্ত ওজনৰ বাবে ফোগাটক অযোগ্য ঘোষণা খেলৰ দিনা ওজনৰ বাবে অযোগ্য ঘোষণা কৰা হৈছে আই অ' চিয়ে অযোগ্য ঘোষণা কৰিছে ফোগাটক 100 গ্ৰাম ওজন অধিক হোৱাৰ বাবে অযোগ্য ঘোষণা পেৰিছ অলিম্পিকৰ ফাইনেলত অৱতীৰ্ণ হ'ব নোৱাৰিব ভাৰতীয় খেলুৱৈগৰাকী মঙলবাৰে পেৰিছ অলিম্পিকত ছেমি ফাইনেলত কিউবাৰ প্ৰতিদ্বন্দ্বীক 5-0 ব্যৱধানত পৰাস্ত কৰিছে ভিনিচ ফোগাটে মহিলাৰ 50 কিলোগ্ৰাম তথা ফ্ৰী ষ্টাইল শাখাৰ চূড়ান্ত খেলত যুঁজত অৱতীৰ্ণ হোৱাৰ কথা আছিল ভিনিচ ফোগাটে অলিম্পিকত অযোগ্য ঘোষণাৰ পিছতে অসুস্থ হৈ পৰিছে ভিনিচ ফোগাটে পেৰিছৰ হস্পিটেলত ভৰ্তি কৰা হৈছে ভাৰতীয় মল্লযুঁজাৰুগৰাকীক অযোগ্য ঘোষণাৰ পিছতে সংজ্ঞাহীন হৈ পৰিছে ভিনিচ ফোগাট ডিহাইড্ৰেশ্যনৰ বাবে সংজ্ঞাহীন হৈ পৰিছে ফোগাট ভিনিচ দেশৰ প্ৰতিগৰাকী লোকৰ বাবে গৌৰৱ আৰু অনুপ্ৰেৰণা ভিনিচ ফোগাট চেম্পিয়নৰো চেম্পিয়ন ভিনিচ ফোগাটৰ এই খবৰে অতি দুখ দিছে কোনো শব্দৰে মই এই দুখ প্ৰকাশ কৰিব নোৱাৰোঁ একযোগে এই দুখ প্ৰকাশ প্ৰধানমন্ত্ৰী মোদীয়ে দিল্লী বিমানবন্দৰৰ প্ৰশিক্ষক যশপাল ৰাণাৰ লগতে উপস্থিত তাৰকা মনু ভাকৰ নতুন দিল্লীৰ মনু ভাকৰক উষ্ম আদৰণি জনাই অনুৰাগীয়ে দুটাকৈ ব্ৰঞ্জৰ পদক দখল কৰি স্বদেশত উপস্থিত হ'ল মনু ভাকৰ ভাৰতৰ দুবাৰ অলিম্পিক ব্ৰঞ্জৰ পদক বিজয়ী মনু ভাকৰে পেৰিছ অলিম্পিকৰ সামৰণি অনুষ্ঠানত ভাৰতৰ পতাকা বাহক হ'ব ভাৰতীয় অলিম্পিক সূত্ৰৰ সন্থাই জনোৱা অনুসৰি সামৰণি অনুষ্ঠানত ভাৰতৰ মহিলা পতাকা বাহী হ'ব ভাকৰ অৱশ্যে ভাৰতৰ পুৰুষ পতাকা বাহক এতিয়াও নিশ্চিত হোৱা নাই 11 আগষ্টত অনুষ্ঠিত হ'ব পেৰিছ অলিম্পিকৰ সামৰণি অনুষ্ঠান নবেলজয়ী মহম্মদ ইউনুছৰ নেতৃত্বতে হ'ব বাংলাদেশৰ অন্তৱৰ্তীকালীন চৰকাৰ প্ৰতিবাদী ছাত্ৰ নেতা সেনাবাহিনীৰ মুৰব্বী ৰাষ্ট্ৰপতিৰে বৈঠকৰ অন্তত এই সিদ্ধান্ত বৈঠকৰ অন্তত ঘোষণা কৰিছে ৰাষ্ট্ৰপতি মহম্মদ চাহাবুদ্দিনে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ ভিছা বাতিল কৰিলে আমেৰিকাই বাংলাদেশৰ হিংসাত্মক প্ৰতিবাদৰ পিছতে পদত্যাগ কৰি ভাৰতলৈ পলায়ন কৰি ভাৰতৰ গাজিয়াবাদ গেষ্ট হাউচত আশ্ৰয় লৈছিল বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীয়ে বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাক আমেৰিকাকে ধৰি পশ্চিমীয়া ৰাষ্ট্ৰসমূহেও তেওঁৰ ভিছা বাতিল কৰাক এক চৰ্চা চলিছে ইউৰোপীয় দেশসমূহত আশ্ৰয়ৰ বিকল্পৰ সন্ধান কৰি থকাৰ সময়ছোৱাতে আশ্ৰয় নিদিয়াৰ ইংগিত দিলে ব্ৰিটেইনে ব্ৰিটেইনৰ নাগৰিকত্ব লাভ কৰা বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ ভগ্নী ৰেহানা শীঘ্ৰে ব্ৰিটেইনলৈ যোৱাৰ সম্ভাৱনা শ্বেখ হাছিনাৰ সৈতে ভাৰতলৈ পলায়ন কৰিছিল শ্বেখ হাছিনাৰ ভগ্নী ৰেহানা হাছিনাই লাহে লাহে পৰিস্থিতি স্বাভাৱিক অৱস্থালৈ ঘূৰি আহিছে প্ৰতিবাদত উত্তাল হৈ পৰা বাংলাদেশ মঙলবাৰৰ পৰা ঢাকাৰ ৰাজপথত সেনা আৰক্ষীয়ে টহল দিয়াৰ লগে লগে ক্ৰমাৎ শান্ত হৈ পৰিছে সমগ্ৰ পৰিৱেশ ঢাকাত পুনৰ খোল খালে শিক্ষানুষ্ঠানসমূহ দীৰ্ঘদিন ধৰি প্ৰতিবাদৰ বাবে বন্ধ হৈ আছিল শিক্ষানুষ্ঠানসমূহ বাংলাদেশৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাৰ পদত্যাগ পলায়নৰ পিছতো জ্বলিয়ে আছে বাংলাদেশ ঢাকাৰ আৱামী লীগৰ নেতাৰ হোটেলত জীৱন্ত জ্বলালে 24 জন লোকক বিক্ষোভকাৰীয়ে জ্বলাই দিলে বিলাসী হোটেলখন আনফালে আৱামী লীগৰ নেতা কৰ্মী হিন্দু লোকৰ ওপৰত আক্ৰমণ অব্যাহত আছে বাংলাদেশত মঙলবাৰৰ দিনটোত 29 গৰাকী আৱামী লীগৰ নেতা পৰিয়ালৰ মৃতদেহ উদ্ধাৰ কৰা হয় উদ্ধাৰ হোৱা মৃতদেহৰ মাজত আছে 5 গৰাকী কিশোৰ কিশোৰীৰ মৃতদেহ ঢাকাৰ লগতে বাংলাদেশৰ অন্যান্য প্ৰান্তলৈ বিয়পিছে ব্যাপক হিংসা নিশাৰ ভিতৰতে বিক্ষোভকাৰীৰ আক্ৰমণত শতাধিক লোকৰ মৃত্যু হৈছে বহুকেইটা হিন্দু মন্দিৰ লণ্ডভণ্ড কৰাৰ লগতে বাংলাদেশত থকা হিন্দুৰ ঘৰতো আক্ৰমণ কৰি কেইবাগৰাকীও হিন্দু মহিলাক নিৰ্যাতন চলাইছে বিক্ষোভকাৰীয়ে
বাংলাদেশৰ জনপ্ৰিয় লোক সংগীত শিল্পী ৰাহুল আনন্দৰ বাসগৃহত উৎপাত চলাই অগ্নিসংযোগ কৰিছে বিক্ষোভকাৰীয়ে উল্লেখযোগ্য যে 2023 চনত ফ্ৰান্সৰ ৰাষ্ট্ৰপতি মেক্ৰ'য়ে প্ৰদৰ্শন কৰিছিলে 46 বছৰ পুৰণি বাসগৃহটো পত্নীসহ লোক সংগীত শিল্পী ৰাহুল আনন্দৰ কোনোমতে প্ৰাণ লোক পলায়ন কৰে লোক সংগীত শিল্পী ৰাহুল আনন্দৰ বাসগৃহ থকা 3000ৰো অধিক বাদ্যযন্ত্ৰ লণ্ডভণ্ড কৰাৰ পিছতে লুটপাট আনহাতে হিংসা লুটপাটৰ মাজতে সষ্টম হৈ উঠিছে বাংলাদেশ আৰক্ষী আৰক্ষী দেশৰ আইন শৃংখলা ৰক্ষাৰ বাবে নিৰ্দেশ উচ্চ পৰ্যায়ৰ আৰক্ষীক নিৰ্দেশ দিয়াৰ পিছতে ঢাকাৰ আৰক্ষীৰ গুলীত মৃত্যু হৈছে 30 জনৰ অধিক লোকৰ এখন উৰণ সেতুৰ তলত বিক্ষোভকাৰীক আবদ্ধ কৰি নিৰ্বিচাৰ গুলীচালনা কৰাৰ ফলতে মৃত্যু হয় 30 গৰাকী বিক্ষোভকাৰীৰ শেহতীয়া হিংসাত বাংলাদেশৰ 400 আৰক্ষী থানাৰ লগতে আৰক্ষী চকী আক্ৰমণৰ সন্মুখীন হৈছিল 5 আগষ্টৰ প্ৰধানমন্ত্ৰীৰ কাৰ্যালয়ত প্ৰৱেশৰ সময়তে নিহত হৈছিল 11 জন লোক সেইদিনা বিক্ষোভকাৰীয়ে জ্বলাই দিছিল 3 মহলীয়া অট্টালিকা ওপৰ মহলাত আশ্ৰয় লৈ থকা 6 জন লোকৰ শ্বাসৰুদ্ধ হৈ মৃত্যু হৈছিল ইফালে মঙলবাৰে বিএনপি নেত্ৰী তথা প্ৰাক্তন প্ৰধানমন্ত্ৰী খালেদা জিয়াই কাৰামুক্তিৰ পিছতে জনতা হিংসা বৰ্জনৰ আহ্বান জনায় এই দেশ আমাৰ আমি আমাৰ দেশ গঢ়িব লাগিব বুলি মন্তব্য কৰি বিক্ষোভকাৰীলৈ হিংসা বৰ্জন কৰিবলৈ আহ্বান জনায় ঢাকাত থকা ভাৰতৰ উচ্চায়ুক্তৰ কৰ্মচাৰীসকলক ভাৰতলৈ ঘূৰাই অনা হৈছে বিমানযোগে ঘূৰাই অনা হৈছে উচ্চায়ুক্তৰ কৰ্মচাৰী তথা পৰিয়ালবৰ্গক এয়াৰ ইণ্ডিয়াৰ বিমানেৰে 205 গৰাকী বিষয়া কৰ্মচাৰী তথা পৰিয়ালৰ লোকক স্বদেশলৈ ঘূৰাই অনা হৈছে ঘূৰাই অনাসকলৰ ভিতৰত আছে 5টি অৱশ্যে বাংলাদেশৰ ৰাজধানীত থকা ভাৰতৰ উচ্চায়ুক্ত কাৰ্যালয়ৰ কাম কাজ এতিয়াও চলি আছে ভাৰতীয় কূটনৈতিক বিষয়াসকল উচ্চায়ুক্ত কাৰ্যালয়তে আছে কটকটীয়া নিৰাপত্তা বেচনীৰ মাজত ৰখাত কূটনৈতিক বিষয়াসকলক বাংলাদেশৰ হিংসাত্মক পৰিস্থিতিক লৈ উদ্বিগ্ন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শেখ হাসিনা চৰকাৰ অহাৰ আগতে অসমৰ লগতে উত্তৰ পূবৰ উগ্ৰপন্থীৰ সুৰক্ষিত স্থান বাংলাদেশ আছিল বুলি কয় মুখ্যমন্ত্ৰীয়ে যোৱা 15 বছৰ বাংলাদেশ চৰকাৰৰ বাবে ভাৰতৰ উত্তৰ পূব সুৰক্ষিত হৈছে মোদী ডাঙৰীয়াই বাংলাদেশৰ নতুন চৰকাৰৰ লগত কথা পাতি ইয়াক অক্ষুণ্ণ ৰাখিবলৈ চেষ্টা কৰিব বুলি আশা প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰীয়ে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধিৰ মাজতে এইবাৰ বিদ্যুৎ মাচুল বৃদ্ধি কৰি সৰ্বসাধাৰণক ৰাম ঠাকুৰ পোধাবলৈ সাজু হৈছে ৰাজ্য বিজেপিৰ নেতৃত্বাধীন চৰকাৰ তথা শক্তি বিভাগ জুলাইৰ পৰা কাৰ্যকৰী কৰা হৈছে বৰ্ধিত বিদ্যুৎ মাচুল অস্থায়ীভাৱে প্ৰতি ইউনিটত 1.29 টকা বৃদ্ধি কৰা হৈছিল যদিও এতিয়াৰ পৰা কৌশলৰে স্থায়ী নিৰীখৰ সৈতে সংযোগ কৰি নিৰ্ধাৰণ হৈছে নতুন মাচুল আগষ্টৰ বিদ্যুতৰ বিলত গ্ৰাহকে আদায় দিব লাগিব বৰ্ধিত নিৰীখ জাগ্ৰদৰ গুহা লম্পটৰ কামনাৰ বুলি এগৰাকী নাবালিকা জনজাতীয় নাবালিকাগৰাকীক ধৰ্ষণৰ অভিযোগ লম্পট আহমেদ আলীৰ বিৰুদ্ধে অভিযোগ অনুসৰি মানসিকভাৱে কিছু অসুস্থ নাবালিকাগৰাকীক ফুৰাবলৈ নিয়াৰ প্ৰলোভনেৰে খুচুৰাই নিকটৱৰ্তী বৰখাল গাঁৱলৈ নিছিল আহমেদ আলী নামৰ লম্পটটোৱে পাছত নগাঁও কাগজকলৰ ওচৰত আন্ধাৰৰ সুযোগ লৈ ধৰ্ষণ কৰে নাবালিকাগৰাকীক স্থানীয় দুজন যুৱকে এই সমগ্ৰ ঘটনা প্ৰত্যক্ষ কৰাৰ উমান পাই নাবালিকাগৰাকীক এৰি পলায়ন কৰে বিবাহিত লম্পটটোৱে পৰৱৰ্তী সময়ত যুৱকদ্বয়ে নাবালিকাগৰাকী উদ্ধাৰ কৰাৰ পিছতে পৰিয়ালৰ সহযোগত জাগীৰোড থানাত এজাহাৰ দাখিল কৰে ঘটনা সন্দৰ্ভত পৰিয়ালৰ এজাহাৰ ভিত্তিত লম্পট আহমেদ আলীক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছে এই ঘটনাৰ পিছতে জাঙৰ খাই উঠি সৌৰ তিৱা ছাত্ৰ সন্থাৰ লগতে স্থানীয় ৰাইজ জাগীৰোড আৰক্ষী থানাত উপস্থিত হৈ দোষীক কঠোৰ শাস্তিৰ দাবী জনায় ছাত্ৰ সংগঠনটোৰ লগতে স্থানীয় লোকে জামুগুৰিহাটত অব্যাহত আছে চিলনিচুৰ সন্ত্ৰাস জামুগুৰিহাটৰ মাধৱ গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথত প্ৰাতঃ ভ্ৰমণ কৰিবলৈ অহা এগৰাকী মহিলাৰ ডিঙিৰ পৰা থপিয়াই নিলে সোণৰ চেইন নম্বৰ প্লেটবিহীন এখন বাইকত অহা চিলনিচুৰে থপিয়াই নিলে সোণৰ চেইন ঘটনা সন্দৰ্ভত জামুগুৰি আৰক্ষী থানাত এজাহাৰ দাখিল শ্ৰমিক হত্যা কৰি লাহৰী ঘাট থানাত আত্মসমৰ্পণ পত্নীৰ মঙলবাৰ নিশা পত্নী মুৰ্শিদা বেগমে হত্যা কৰিলে আবু বক্কৰ ছিদ্দিক নামৰ লোকজনক এই হত্যাকাণ্ডত সহযোগ কৰা জ্যেষ্ঠ পুত্ৰ মইজুদ্দিনেৰো থানাত আত্মসমৰ্পণ কৰে পত্নীৰ কোঠাৰ ঘাপত প্ৰাণ গৈছিল আবু বক্কৰ ছিদ্দিকৰ লাহৰী ঘাটৰ আমুগুৰিত সংঘটিত হৈছে হত্যাকাণ্ড বুধবাৰে পুৱা টোপনিৰ পৰা সাৰ পাই দুই নাবালক সন্তানে বিচনাতে প্ৰত্যক্ষ কৰে পিতৃৰ মৃতদেহ ৰূপহীহাটৰ পশ্চিম কৰৈকুৰিতে ডকাইতি কাণ্ডৰ ঘটনা 4জনীয়া পিষ্টলধাৰী ডকাইতৰ দলে লুটি নিয়ে 2 লাখ নগদ ধনসহ আ অলংকাৰ পশ্চিম কৰৈকুৰিৰ ছফিৰ উদ্দিনৰ ঘৰত নিশা 4জনীয়া ডকাইতৰ দলে চলাই লুটপাট ৰঙিয়াত স্বামীৰ নিৰ্যাতনৰ বিৰুদ্ধে গোচৰ দিয়াৰ বাবে পত্নীক গালি পানী শাস্তি ৰঙিয়াৰ মৰাণজানাৰ অনিমা বেগমক যৌতুকৰ দাবী তুলি পাখান স্বামী ৰিজুল আলীয়ে চলাই অত্যাচাৰ এই সন্দৰ্ভত কুমাৰে পাখান স্বামীৰ বিৰুদ্ধে থানাত গোচৰ দিয়াৰ পিছতে স্বামীৰ পৰিয়ালে অমানসিক অত্যাচাৰ চলায় মহিলাগৰাকী পাছত স্থানীয় লোকে ভুক্তভোগী মহিলাগৰাকীৰ পৰিয়ালৰ লোকক সমগ্ৰ ঘটনা অৱগত কৰে সন্দৰ্ভত মহিলাগৰাকীৰ পৰিয়ালৰ লোকে ৰঙিয়া আৰক্ষীক অৱগত কৰাত আৰক্ষীয়ে মহিলাগৰাকীক হাত ভৰি বান্ধি থোৱা অৱস্থাত উদ্ধাৰ কৰি ৰঙিয়া হস্পিটেলত ভৰ্তি কৰায় আৰক্ষীয়ে ইতিমধ্যে ঘটনা সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে কামৰূপ জিলাৰ বেজেৰাৰ সমীপৱৰ্তী এজন ব্যৱসায়ীক আক্ৰমণৰ চেষ্টা এজন লোকৰ অমৃত ডেকা নামৰ ব্যৱসায়ীজনক এডোখৰ মাটিক লৈ ডেকাৰেৰে আক্ৰমণৰ চেষ্টা চলাই হাফিজুল হক নামৰ যুৱকজনে ব্যৱসায়ীজনৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ চিচিটিভিৰ কেমেৰাত বন্দী হৈছে সমগ্ৰ দৃশ্য বৰপেটা ৰোডৰ সমীপৰ পুৰা গাঁৱত ভূমিকেন্দ্ৰীৰ সংঘাত এই ভূমিকেন্দ্ৰীৰ সংঘাতত এগৰাকী মহিলা নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আহত হয় কেইবাগৰাকী লোক আহত কেইগৰাকীক বৰপেটা মেডিকেল কলেজত ভৰ্তি কৰা হয়
কাজিৰঙাৰ দাঁতিকাষৰীয়া কাৰ্বি আংলঙৰ নামনিৰ অব্যাহত আছে কাঠৰ চোৰাং সৰবৰাহ। কাজিৰঙাৰ বন বিভাগে চলাই থকা অভিযানৰ সময়ছোৱাতেই বন কৰ্মীয়ে কৰাক্ত কৰা চোৰাং কাঠসহ এখন বলেৰ' পিকআপ ভান। বন বিভাগে চোৰাং কাঠ সৰবৰাহৰ অভিযোগত বাহনখন জব্দ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰিছে চালকজনক। তামোলপুৰৰ গুৰেশ্বৰৰ ঔবাৰীৰ দেওচুঙা নৈত এটা মৃতদেহ উদ্ধাৰ। মৃতদেহটো বাঙালীপাৰাৰ তেজ বাহাদুৰ দৰ্জী বুলি চিনাক্ত। পুৱা স্থানীয় লোকে দেওচুঙা নৈত মৃতদেহটো উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰে আৰু সেই মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰিছে। দুধনৈ নিতৌ বৃদ্ধি পাবলৈ ধৰিছে চুৰিকাণ্ডৰ ঘটনা। মঙলবাৰে নিশা দুধনৈ উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰাথমিক শাখাত চুৰে তলা লগাই তলা ভাঙি থৈ গ'ল শিক্ষা ক্ষেত্ৰৰ টেবলেট, মধ্যাহ্ন ভোজনৰ সকলো সামগ্ৰী, নথি পত্ৰ। একে নিশাই বেছিক ট্ৰেইনিং চেণ্টাৰতো চুৰে চলাই চাফাই অভিযান। বঙাইগাঁও জিলাৰ অভয়াপুৰীৰ লালমাটি দুৰামাৰীস্থিত ঐতিহাসিক গণেশ মন্দিৰত চোৰৰ চাফাই অভিযান। মুখ্য মন্দিৰৰ তলা ভাঙি চোৰে প্ৰৱেশ কৰি লুটি নিলে গণেশ প্ৰভুৰ ৰূপৰ মূৰ্তিকে ধৰি বহু অলংকাৰ। ঘটনা সন্দৰ্ভত অভয়াপুৰী আৰক্ষী তদন্ত আৰম্ভ। গোলাঘাটৰ ফৰকাটিং ৰেলৱে ষ্টেচনত আৰক্ষী জালত পৰিছে এগৰাকী মহিলা ড্ৰাগছ সৰবৰাহ কৰি। গুৱাহাটীৰ পৰা ফৰকাটিং অভিমুখী জনশতাব্দী এক্সপ্ৰেছত ফৰকাটিং ৰেলৱে ষ্টেচনৰ নামতেই হাতে লোটে ধৰা পৰি বিনু দাস নামৰ মহিলাগৰাকী। ডিমাপুৰৰ পৰা লক্ষাধিক টকাৰ ড্ৰাগছসহ গোপনে ৰেল যোগে সৰবৰাহ কৰিছিল বিনু দাসে। ইফালে বিনু দাসৰ স্বামী ৰমেশ বৰা নামৰ লোকজনে পূৰ্বৰ পৰা ষ্টেচনত বাইক লৈ ৰৈ আছিল পত্নীক নিবলৈ। ইতিমধ্যে আৰক্ষীয়ে ৰমেশ বৰাকো গোলাঘাট আৰক্ষী আটক কৰিছে। এইবাৰ শিক্ষক নামিল চুৰিকাজত। আজি অভয়াপুৰী শিৱপুৰ মধ্য ইংৰাজী বিদ্যালয়ৰ ইটা চুৰি কৰি ই ৰিক্সাৰে লৈ যোৱা অৱস্থাত ৰাইজে ধৰা পেলাই প্ৰধান শিক্ষকক। চুৰিকাজত লিপ্ত হোৱা প্ৰধান শিক্ষক ধ্ৰুৱজ্যোতি নাথ এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোতে উত্তপ্ত পৰিস্থিতি। অসম মেঘালয় সীমান্তত বৃহৎ পৰিমাণৰ গাঞ্জা জব্দ। মিৰ্জা চান্দুবি পথৰ ৰাণীবাৰীত জব্দ 31 কেজি গাঞ্জা। পলাশবাৰী আৰক্ষীয়ে জব্দ কৰিলে বৃহৎ পৰিমাণৰ গাঞ্জা। গাঞ্জা সৰবৰাহ কৰি থকা অৱস্থাত তিনিজনক আটক। আটকাধীন কেইজনৰ ভিতৰত দুগৰাকী মহিলা আৰু এজন পুৰুষ। নগাঁৱত মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে সৰহ বিধায়ক অখিল গগৈ। গুৱাহাটীৰ কৃতিমানৰ সন্দৰ্ভত অখিল গগৈয়ে কয় বুলডজাৰৰ ওপৰত কেবিনেট বৈঠক পাতক মুখ্যমন্ত্ৰী। অকৰ্মণ্য মন্ত্ৰী অশোক সিংঘালক মন্ত্ৰিত্বৰ পৰা আঁতৰক বুলিও তেওঁ দাবী জনায়। বাংলাদেশৰ শ্বেখ হাছিনাৰ পৰা মুখ্যমন্ত্ৰী শিক্ষালক বুলিও কয় অখিল গগৈয়ে। লগতে অসমত সাম্প্ৰদায়িক ৰাজনীতি বন্ধ কৰিবলৈ মুখ্যমন্ত্ৰী সকীয়নি অখিল গগৈয়ে প্ৰদান কৰে। বাংলাদেশত হিন্দুৰ ওপৰত চলা নিৰ্যাতনৰ সন্দৰ্ভত অখিল গগৈয়ে কয় হিন্দুৰ ওপৰত বাংলাদেশত হোৱা নিৰ্যাতনৰ ক্ষেত্ৰত কঠোৰ হওক ভাৰত চৰকাৰ। বঙাইগাঁৱত উপ নিৰ্বাচনক লৈ কংগ্ৰেছৰ তৎপৰতা। সাংগঠনিক স্থিতি বুজ লোৱাৰ বাবে বঙাইগাঁৱৰ ৰাজীৱ ভৱনত উপস্থিত নিৰ্বাচনী পৰ্যবেক্ষক দল। সভাত উপস্থিত কংগ্ৰেছৰ AICCৰ নেতা পৃথ্বীৰাজ সাথী। কলিয়াবৰ কেইবাটাও স্থানৰ লগতে ঐতিহাসিক ভৰালী বৰুৱা পুখুৰী সমীপৰ পথাৰত কঠীয়া বিতৰণ। বাৰ বিধ্বস্ত কলিয়াবৰক কৃষকক সকাহ দিবৰ বাবে কলিয়াবৰ কৃষক পৰিষদে বিতৰণ কৰিছে কঠীয়া। মন্ত্ৰী কেশৱ মহন্তই পথাৰত কঠীয়া ৰুই এই কঠীয়া বিতৰণ কাৰ্যসূচীত অংশগ্ৰহণ কৰে। খানাপুৰ ষ্টাফ কলেজত 10তম ৰাষ্ট্ৰীয় হস্ততাঁত দিৱস উদযাপন। হস্ততাঁত আৰু বস্ত্ৰশিল্প সঞ্চালকালয়ৰ উদ্যোগত অনুষ্ঠিত অনুষ্ঠানত উপস্থিত থাকে মন্ত্ৰী জয়ন্ত মল্লবৰুৱা। লগতে অনুষ্ঠানত উপস্থিত থাকে বিভাগীয় মন্ত্ৰী ইউজি ব্ৰহ্ম। ডুমডুমা তিনিচুকীয়া সংযোগী 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটো মেৰামতিৰ দাবীত আচুৰ উত্তাল প্ৰতিবাদ। ডুমডুমা আঁচনিৰ ছাত্ৰ সন্থাই মুখ্যমন্ত্ৰী, সাংসদ, বিধায়ক মুৰ্দাবা ধনীৰ সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ। শীঘ্ৰে জৰাজীৰ্ণ পথটো মেৰামতিৰ দাবী ছাত্ৰ সংগঠনটোৰ। মহানগৰী চচলত কোভিড চাফাই কৰ্মীৰ অৱস্থান ধৰ্মঘট। কোভিডকালীন দুৰ্যোগৰ সময়ছোৱাত নিয়োজিত কোভিড চাফাই কৰ্মীসকলৰ চাকৰি নিয়মীয়া কৰা হ'ব বুলি আশ্বাস প্ৰদান কৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। নিজৰ প্ৰতিশ্ৰুতি আৰু ঘোষণাৰ কথা মনত পেলাই দি মহানগৰী চচলত কোভিড চাফাই কৰ্মীসকলে প্ৰতিবাদ সাব্যস্ত কৰে। নলবাৰীত OBB শিক্ষকৰ সংবাদ মেলযোগে তীব্ৰ ক্ষোভ প্ৰকাশ। 2002 চনৰ পৰা শিক্ষা বিভাগে তথ্য গোপন কৰি OBB শিক্ষকক চূড়ান্তভাৱে বঞ্চিত কৰি ৰখাৰ অভিযোগ উত্থাপন কৰিছে OBB শিক্ষকে। জাগীৰোডৰ চেনিমাৰীত ৰহস্যজনক ঘটনা। এখন বিলাসী অডি গাড়ী আজি পুৱাই উদ্ধাৰ হ'ল এটা পুখুৰীত। জাগীৰোড মৰিগাঁও সংযোগী পথৰ কাষৰ এটা পুখুৰীত উপঙি থকা অৱস্থাত স্থানীয় লোকে প্ৰত্যক্ষ কৰে বাহনখন। ৰহস্যজনকভাৱে উদ্ধাৰ হোৱা বাহনখনক লৈ ৰাইজৰ মাজত কৌতূহলৰ সৃষ্টি হৈছে। পৰৱৰ্তী সময়ত স্থানীয় লোকৰ সহযোগত আৰক্ষীয়ে পুখুৰীৰ পৰা উদ্ধাৰ কৰে বাহনখন। অৱশ্যে গাড়ীখনত যাত্ৰী বা আন আন কোনো ধৰণৰ সা সামগ্ৰী উদ্ধাৰ হোৱা নাই যদিও উদ্ধাৰ হৈছে আন দুখন গাড়ীৰ নম্বৰ প্লেট। ইফালে ঘটনা সন্দৰ্ভত জাগীৰোড আৰক্ষীয়ে অনুসন্ধান আৰম্ভ কৰিছে। কলিয়াবৰত অব্যাহত আছে বাঘৰ সন্ত্ৰাস। সোণাৰী কামাখ্যা গাঁৱত মঙলবাৰে নিশা ঢেকীয়াপতিয়াৰ মুক্ত বিচৰণ। শিলঘাট জখৰাবন্ধা পথ অতিক্ৰমী গাঁৱত প্ৰৱেশ কৰিছে বাঘটোৱে। নিশা বাঘৰ বিচৰণক লৈ আতংকিত স্থানীয় লোক, ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত হৈছে। গাঁওখনৰ পিছফালৰ হাবিত বাঘটোৱে অৱস্থানৰ সন্দেহ কৰা হৈছে। সোণাৰী কামাখ্যা অঞ্চলটোত বাঘ বিচৰণক লৈ আতংকিত স্থানীয় লোক। ইতিমধ্যে সোণাৰী কামাখ্যা গাঁৱৰ কেইবাটাও গোধন দিন ওপৰতে স্বীকাৰ কৰিছে বাঘে। বাঘৰ পৰা অঞ্চলৰ গৰু ছাগলীক ৰক্ষাৰ লগতে স্থানীয় ৰাইজক সুৰক্ষা দিবলৈ আহ্বান বন বিভাগৰ। কলিয়াবৰ শিলঘাট খণ্ড বন বিষয়াৰ কাৰ্যালয়ত নাই পৰ্যাপ্ত বনকৰ্মী। বনকৰ্মীৰ সংখ্যা কম হোৱাৰ বাবে বন্য জন্তুৰ পৰা ৰাইজক সুৰক্ষা প্ৰদানত ব্যৰ্থ হৈছে বন বিভাগ। মৰাণৰ খোৱাঙত ঘাতকৰ ৰূপ লোৱা বনৰীয়া মহটোক ট্ৰেংকুলাইজ কৰাৰ প্ৰচেষ্টা বন বিভাগৰ। বিগত কেইবাদিন ধৰি মৰাণৰ খোৱাং আঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত চৰাইবাহী মিচিং গাঁও, বুঢ়ীখোৱা গাঁও,
কলৈলুৱা দেউৰী গাঁৱত বনৰিয়া মুহূৰ্তে চলাইছে সন্ত্ৰাস এতিয়ালৈকে চল্লিশ দিনৰ ভিতৰত বনৰিয়া মুহৰ আক্ৰমণত দুজন নিহত হোৱাৰ লগতে দুজন আহত হৈছে সন্ধিয়া হলেই মথৰি অথবা পথৰ ওপৰত বিচৰণ কৰে বনৰিয়া মুহে বনৰিয়া মুহৰ ফলত ভয়ত ফুট গধূলিতে এতিয়া ঘৰত সোমাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে গাঁও বিজেপিৰ আগন্তুক বিধানসভা নিৰ্বাচনক লৈ ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য আগন্তুক বিধানসভা নিৰ্বাচনক লৈ বিটিআৰত থকা কাৰ্যকৰ্তাসকলক আমি বুষ্ট আপ কৰিছো কিমান শক্তিশালী আমি চাম বিটিআৰ চৰকাৰ গঠন কৰো নকৰো পাছৰ কথা হাজো মিলপৰা বৰ্ণী সংযোগী ৰতনপুৰ অঞ্চলত থকা কলভাৰ্টৰ দুৰৱস্থা ভগ্ন কলভাৰ্টটোৰ ওপৰেদিয়ে মহৰ পিছত মাহ ধৰি বিপদসংকুলভাৱে অঞ্চলটোৰ লোকসকলে যাতায়াত কৰি আহিছে শীঘ্ৰে কলভাৰ্টটোৰ স্থানত এখন পকী দলং নিৰ্মাণৰ দাবী স্থানীয় ৰাইজৰ এটুপি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ ওদালগুৰি ভেহগুৰি অঞ্চল টংলা সংমণ্ডলৰ অধীনত জল জীৱন মিছন আঁচনিৰ জৰিয়তে এটি খোৱা পানীৰ প্ৰকল্প আৰম্ভ কৰিছিল জনস্বাস্থ্য কাৰিকৰী বিভাগে কিন্তু প্ৰকল্পটোৰ নিৰ্মাণৰ কাম অতি নিম্নমানৰ হোৱাৰ বাবে এতিয়া এফালৰ পৰা বেৰসমূহ ভাঙি যাবলৈ আৰম্ভ কৰিছে মৰণ ফান্দলৈ পৰিণত হৈছে শিৱসাগৰ আৰু শিমলুগুৰি সংযোগী ভুৱন চন্দ্ৰ গগৈ পথ উক্ত পথটো বিধ্বস্ত হৈ পৰাৰ লগতে নলা নৰ্দমাসমূহৰ নিৰ্মাণ কাৰ্য আধৰুৱা কৰি থোৱাত যাতায়াতৰ ক্ষেত্ৰত ভীষণ সমস্যাৰ সন্মুখীন হৈছে অঞ্চলবাসী ঠিকাদাৰে নিজ মইমতালৰে মাত্ৰ 14% কাম কৰাৰ অভিযোগ উঠিছে ভুৱনেশ্বৰ সমীপৱৰ্তী আন্ধেৰী ঘাট খৈৰাবাৰী সংযোগী পথৰ বিধ্বস্ত ৰূপ পুখুৰী সদৃশ ঘাটত গাঁৱৰ একাংশ মহিলাই মাছ মাৰি উদঙালে পথৰ দুৰৱস্থা জৰাজীৰ্ণ পথটোৰ নিৰ্মাণত স্থানীয় জনপ্ৰতিনিধি তথা লোক নিৰ্মাণ বিভাগে গুৰুত্ব নিদিয়াৰ অভিযোগ বৰদিজাৰ গাঁৱৰ ৰাইজৰ গোচাগৰ আঢ়ৈ বছৰে নিৰ্মাণ সম্পূৰ্ণ নহ'ল 10 লাখ টকীয়া অংগনবাড়ী কেন্দ্ৰ অৰ্ধনিৰ্মিত অৱস্থাত থকা কেন্দ্ৰটোৰ ভিতৰত এতিয়াও গৰ্জি আছে ঘাঁহ বন কেন্দ্ৰটোৰ নিৰ্মাণৰ কাম লেহেমীয়া হোৱাই নহয় অতি নিম্নমানৰ কাম কৰাৰ অভিযোগ ৰাইজৰ বিধ্বস্ত পথে জলাকলা খুৱাইছে ৰহা সমষ্টিৰ জৰাবাৰী মৌজাৰ জনসাধাৰণক মুখ্যমন্ত্ৰীৰ উন্নত পকী পথ নিৰ্মাণ আঁচনিৰ অধীনত আধাৰশিলা স্থাপন কৰা এবছৰ তিনিমাহ হ'ল যদিও আজিলৈকে পকীকৰণ নহ'ল ৰহাৰ জৰাবাৰী মৌজাৰ কাকতি গাঁও লাওপানী ভকচং সংযোগী পথটো ঠিকাদাৰ হেমাহিৰ বাবে আধাৰশিলা স্থাপন হোৱাৰ পিছতো জৰাবাৰী মৌজাৰ পথটোৰ পকীকৰণৰ ক্ষেত্ৰত কোনো পদক্ষেপ নোলোৱাৰ অভিযোগ ইতিমধ্যে 6.40 কোটি টকা পথটোৰ নৱীকৰণৰ নামত আবণ্টিত হৈছে শীঘ্ৰে পথটো নিৰ্মাণৰ ব্যৱস্থা কৰি যাতায়াত সুচল কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে অঞ্চলবাসীয়ে গোলাঘাটৰ ডেৰগাঁওস্থিত লাচিত বৰফুকন পুলিচ একাডেমীৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা সপ্তম সংখ্যক নৱনিযুক্তি গোটৰ 981গৰাকী অসম বন সুৰক্ষা বাহিনীৰ কনিষ্টবলৰ দীক্ষান্ত সমাৰোহত উপস্থিত থাকে মুখ্যমন্ত্ৰীগৰাকী বিকশিত অসমে স্পৰ্শ কৰিব পৰা নাই জোনাই সমষ্টিৰ এটা বৃহত্তৰ অঞ্চল নামতহে কামৰ নহয় জনপ্ৰতিনিধি পুখুৰী সদৃশ পথৰ বুকুৱেদি প্ৰায় 8 কিলোমিটাৰৰ এটা দুৰ্গম পথেৰে যাতায়াত অব্যাহত ৰাখিছে চোৰাং গাঁৱৰ ৰাইজে বাক্সাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত পকা লাগি সুলভ মূল্যৰ দোকানীৰ বিৰুদ্ধে ৰাইজৰ ক্ষোভ পকা লাগিৰ সুলভ মূল্যৰ দোকানী মহম্মদ আলীৰ বিৰুদ্ধে এই ক্ষোভ আহমদ আলীয়ে নিজৰ মইমতালীৰ হিতাধিকাৰীসকলক হাৰাশাস্তি কৰি অহাৰ অভিযোগ ৰাইজৰ দোকানী আহমদ আলীয়ে সুলভ মূল্যৰ দোকানলৈ চাউল নিবলৈ আহিলে ঘূৰি যাবলগীয়া হয় সৰ্বহাৰণ ৰাইজ মাত্ৰ এদিন চাউল দিয়ে সুলভ মূল্যৰ দোকানী আহমদ আলীয়ে দায়িত্ব সামৰাৰ অভিযোগ যাৰ ফলত অঞ্চলটোৰ ৰাইজৰ বহু হাৰাশাস্তিৰ সন্মুখীন হৈছে আগন্তুক স্বাধীনতা দিৱস উপলক্ষে মৰাণত প্ৰশাসনৰ ব্যাপক তৎপৰতা মৰাণ আৰক্ষী থানাৰ এলেকাত সক্ৰিয় চাৰিজনীয়া আলফা কেডাৰ সক্ৰিয় কেডাৰটোৱে আৰক্ষী প্ৰশাসন আৰু গাঁও আৰক্ষী বাহিনীৰ গুৰুত্বপূৰ্ণ বৈঠক মৰিগাঁও পচতীয়াত ভয়ংকৰ অগ্নিকাণ্ড মৰিগাঁও চহৰৰ 2 নম্বৰ ৱাৰ্ডত সংঘটিত হৈছে অগ্নিকাণ্ড ভয়াৱহ অগ্নিকাণ্ডত এটা চিলিণ্ডাৰ বিস্ফোৰণ হোৱাৰ লগতে মটৰচাইকেল এখন সম্পূৰ্ণৰূপে ভস্মীভূত হয় অগ্নিকাণ্ডৰ পৰা কথমপি ৰক্ষা পৰিছে কেইবাটাও পৰিয়ালৰ বাসগৃহ বোকাখাটত পৌৰসভাৰ উদ্যোগত স্বচ্ছতা অভিযান আজিৰে পৰা 14 আগষ্টলৈ 8 দিনীয়াকৈ বোকাখাটৰ 10টা ৱাৰ্ডত এই স্বচ্ছতা অভিযান কাৰ্যসূচী এই অভিযানত বোকাখাটৰ অগ্ৰণী শিক্ষা অনুষ্ঠান জে ডি এছ জি মহাবিদ্যালয় আৰু চি এন বি বিজ্ঞান মহাবিদ্যালয়ৰ ছাত্ৰসকলে সহযোগিতা আগবঢ়ায় মানুহৰ জ্যেষ্ঠ নাগৰিক কমিটিৰ উদ্যোগত কাৰ্যক্ৰমণিকা সপ্তাহ অনুষ্ঠান সপ্তাহজোৰা এই কাৰ্যসূচীৰ প্ৰথমটো দিন আছিল চাফ চিকুণতা অভিযানত দুৰ্গা পূজা উপলক্ষে আয়োজিত এই কাৰ্যসূচীত চাফ চিকুণতাৰ লগতে অন্তৰ্ভুক্ত থাকিব বেদখলকৃতভাৱে চলাই থকা দোকান বা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহৰ উচ্চ অভিযান হাইলাকান্দিত বন বিভাগৰ অভিযানত 2 লক্ষাধিক টকা মূল্যৰ চেগুন কাঠ জব্দ দক্ষিণ হাইলাকান্দিৰ অসম মিজোৰাম সীমান্তৰ ধলেশ্বৰী নৈত জব্দ কাঠখিনি বুধবাৰে নিশা নৈত অভিযান চলাই বন বিভাগে জব্দ কৰিছে চেগুন কাঠখিনি মিজোৰামৰ পৰা অবৈধভাৱে অসমলৈ অনা হৈছিল এইখিনি কাঠ বাক্সা জিলা স্বাস্থ্য বিভাগৰ তৎপৰতা জুন জুলাই আৰু আগষ্ট মাহত বৃদ্ধি পাইছে জাপানীজ এনকেফেলাইটিছৰ সংক্ৰমণ গুৰেশ্বৰৰ নাওকাটা বঙালীপাৰা জাব্ৰাংপাৰা 5 নম্বৰ খোৱাকপুৰবাসীক উদ্দেশ্যি সজাগতামূলক কাৰ্যসূচী এটা উন্মুক্ত বৈদ্যুতিক ট্ৰেন্সফৰ্মাৰে বিপদত পেলাব পাৰে ৰামদিয়াবাসীক কানখাৰনাই ৰামদিয়া বৈদ্যুতিক উপসংমণ্ডলৰ হাজোৰ 2 নম্বৰ ভেলকৰ মাদ্ৰাছাৰ চকত বছৰ বছৰ ধৰি উন্মুক্ত অৱস্থাত থকা ট্ৰেন্সফৰ্মাৰটোক লৈ এতিয়া ক্ষোভিত হৈ পৰিছে ৰাইজ
তেজপুৰত মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী অমৃত বৃক্ষ আন্দোলনৰ বুজ ল'লে মন্ত্ৰীজনে গুৱাহাটীৰ বান সমস্যাৰ ওপৰতো মন্ত্ৰীজনে দিলে তাৎপৰ্যপূৰ্ণ মন্তব্য বিজ্ঞানসন্মতভাৱে বান সমস্যা সমাধানৰ বাবে বিভাগে চিন্তা কৰিছে অমৃত বৃক্ষ আন্দোলন 2.0 উপলক্ষে গোসাই গাঁৱৰ মৰনৈ চাহ বাগিচাত চৰকাৰীভাৱে আত্মসহায়ক গোটৰ সদস্যসকলৰ মাজত গছৰ পুলি বিতৰণ কৰা হয় ঠাকুৰপুৰ আৰু সত্যপুৰ ভি চি ডি চিৰ 7 শতাধিক আত্মসহায়ক গোটৰ সদস্যসকলে 8160টা গছপুলি বিতৰণ কৰে ৰাজ্য প্ৰাক্তন তথা দ্বিতীয়গৰাকী মুখ্যমন্ত্ৰী প্ৰথম অসমীয়া ৰাজ্যপাল তথা হাজোৰ সুসন্তান বিষ্ণুৰাম মেধিৰ প্ৰতিমূৰ্তি নিৰ্মাণ 14 আগষ্টত হাজোৰ ভৰালী তুলস্থিত বাসভৱনত বিষ্ণুৰাম মেধিৰ 7 ফুট উচ্চতাৰ প্ৰতিমূৰ্তিটো উন্মোচন কৰিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কাজিৰঙা তীব্ৰবেগী ট্ৰাকৰ খুন্দা নিহত পহু বানৰ পিছত কাৰ্বি পাহাৰৰ পৰা কাজিৰঙা অভিমুখী সুগৰী পহুটোক খুন্দিয়াই পলায়ন ট্ৰাকৰ বসা গাঁৱত হোৱা এই দুৰ্ঘটনাৰ পিছত বন বিভাগ উপস্থিত হৈ মৰণোত্তৰ বাবে প্ৰেৰণ কৰিছে পহুটোৰ মৃতদেহ মহানগৰী ৰাণীত বিষাক্ত চকৰি ফেটিহা উদ্ধাৰ ৰাণী গমৰ পাৰৰ এঘৰ মানুহৰ কণী কোঠাত খাদ্যৰ সন্ধানত সোমাইছিলে লাল চকৰি ফেটিহাপ আজাৰৰ সপ্ৰবন্ধু জিন্তু মণি দাসে মঙলবাৰে নিশা ৰাণীত উপস্থিত হৈ উদ্ধাৰ কৰে ফেটিহাপডাল পিছত উদ্ধাৰ কৰা খাপডাল ৰাণীৰ জনাঞ্চলত বনাঞ্চলত এৰি দিয়ে জিন্তু মণি দাসে দুষ্প্ৰাপ্য পিপলি চেম মাছৰ অবৈধ সৰবৰাহৰ বিৰুদ্ধে কাজিৰঙাত বন বিভাগৰ অভিযান অভিযানত পিপলি চেংমাছৰ অবৈধ সৰবৰাহত জড়িত থকাৰ অভিযোগত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষক গ্ৰেপ্তাৰ কৰিছে 3 জন অভিযুক্ত কাজিৰঙাৰ লগতে দাঁতি কাষৰীয়া এলেকাত ক্ৰমে বৃদ্ধি পাইছে বন্যপ্ৰাণী সংৰক্ষণ আইনৰ অধীনত ব্যৱসায় নিষিদ্ধ হোৱা কৰা পিপলি চেংমাছৰ চোৰাং বেপাৰ কিছুদিনৰ পূৰ্বে কাজিৰঙাৰ হালধিপাৰীত 4টা পিপলি চেংমাছৰ সৈতে এজন লোকক ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই আটক কৰাৰ পিছতেই তদন্তকাৰী বিষয়াই লাভ কৰিছে বহু গোপন তথ্য বান্দৰৰ উপদ্ৰৱত আতংকিত গোৱালপাৰা চহৰবাসী দিনে নিশাই বান্দৰৰ সন্ত্ৰাসে নিদ্ৰা হৰিছে গোৱালপাৰাবাসীৰ শীঘ্ৰে বান্দৰৰ জাকৰ আতংকৰ পৰা মুক্তি দিবলৈ বন বিভাগক দাবী জনাইছে চহৰবাসী ৰাইজে 7 আগষ্টৰ দিনটো ৰাষ্ট্ৰীয় জেভলিন দিৱস পালন সৰু সজাই ষ্টেডিয়ামত বুধবাৰে পালন কৰা হয় এই দিৱস জেভলিন দিৱসৰ এই অনুষ্ঠানত উপস্থিত ক্ৰীড়ামন্ত্ৰী নন্দিতা গাৰলুচা এথলেটিক সন্থাৰ সভাপতি তথা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা বুধবাৰে সৰু সজাই ষ্টেডিয়ামত ৰাজ্যৰ 30 জিলাৰ পৰা অহা 300টা খেলুৱৈয়ে জেভলিন খেল প্ৰতিযোগিতাত অংশগ্ৰহণ কৰে উল্লেখযোগ্য যে 2020 চনৰ 7 আগষ্টৰ দিনটোত নীৰজ চোপ্ৰাই অলিম্পিকত স্বৰ্ণ জয় কৰাৰ বাবে জেভলিন দিৱস পালন কৰি অহা হৈছে আজি ৰাষ্ট্ৰীয় হস্ততাঁত আৰু শিপিনী দিৱস উদযাপন মহানগৰীৰ গড়চুকস্থিত ভাৰত চৰকাৰৰ নৰ্থ ইষ্ট হেণ্ডিক্ৰাফ্ট এণ্ড হেণ্ডলুম ডেভেলপমেণ্ট কৰ্পৰেশ্যন লিমিটেডৰ কাৰ্যালয়ত উদযাপিত হয় হস্ততাঁত শিপিনী দিৱস হস্ততাঁত আৰু শিপিনী দিৱস উপলক্ষে ভাৰত চৰকাৰে উত্তৰ পূৰ্বাঞ্চলক প্ৰাধান্য দি মুকলি কৰিছে পূৰ্বাশ্ৰী নামৰ বাৰ কোড এপছ এই এপছৰ জৰিয়তে বিশ্বত উপলব্ধ হ'ব উত্তৰ পূৰ্বাঞ্চলৰ সাজ পোছাক বাৰ কোড জৰিয়তে কোন শিপিনীয়ে কাপোৰ বনাইছে কিমান মূল্য হ'ব সকলো উপলব্ধ হ'ব এই এপছত উত্তৰ প্ৰদেশৰ গংগা আৰু যমুনা নদীৰ জলপৃষ্ঠ বৃদ্ধি নেৰানাপাৰ্ক হোৱা বৰষুণৰ ফলত বৃদ্ধি পাইছে দুয়োখন নদীৰ জলস্তৰ প্ৰয়াগৰাজৰ ঐতিহাসিক শ্ৰীবাদে হনুমানজী মন্দিৰত সোমাল বাহিনী নদীৰ পানী ইছমাইল হানিয়েহৰ হত্যাৰ পিছতে হামাছে ইয়াহ চিনৱাৰক নতুন নেতা হিচাপে নিযুক্তি দিছে 31 জুলাই তেহৰাণত ইছমাইল হানিয়েহক হত্যা কৰাৰ পিছতেই চিনৱাৰক ৰাজনৈতিক ব্যুৰৰ নতুন নেতা নিৰ্বাচিত কৰিছে হামাছে আৰু ইয়াৰ লগতে সামৰিছোঁ দ্ৰুত সংবাদ নমস্কাৰ